যে তুমি চৰকাৰীকৰণ কৰিলো মাটিটো কৰি তোমাক আকৌ ৰি এলট কৰি দিলো বহি থকাজনক, যদি হি ইজ ইলিজিবল আণ্ডাৰ লেণ্ড এলটমেণ্ট আণ্ডাৰ দ্য আমাৰ যিটো লেণ্ড ৰেভিনিউ ৰেগুলেশ্যনত লেণ্ড এলটমেণ্ট পায়, তেতিয়া গভৰ্ণমেণ্টে আমি কি পাম? খাজানা পাম। এতিয়াতো খাজানাও পোৱা নাই, মাটিৰ ভেলুটো আনলক হৈ যাব, এতিয়ালৈকে ভেলুটো আনলক হোৱা নাই। মাটিত মাটি এডোখৰ যদি এনেই মানুহ এজন বহি আছে, সি কনষ্ট্ৰাকশ্যনো নকৰে ভয়ত, সি জুপুৰি ঘৰ এটা পাতি বহি থাকে যে কেতিয়াবা কোনোবা জানা মানুহ আহিব মাটিটো বিক্ৰী কৰিব, কোনোবা কৰিব। এটা বহুত জেগাৰ মানুহে তজিবাহী খাজানা বা চৰকাৰী মাটিত বহি আছে। এতিয়া চৰকাৰী মাটিত বহি থকাটো তেওঁক আমি এভিকশ্যন কৰিব লাগে যদি কোনোবা মানুহ চৰকাৰী মাটিত বহি আছে, কিন্তু হি ইজ দেয়াৰ থ্ৰু দ্য জেনেৰেশ্যন, দুটা প্ৰজন্ম, তিনিটা প্ৰজন্ম, এটা প্ৰজন্ম তেওঁ তজিবাহী খাজানাৰ মাটিত বহি আছে, তেওঁক পট্টা দিয়াটো আমাৰ এটা কাম। তেতিয়া কি হ'ব? মাটিৰ ভেলুটো আনলক হ'ব। যদি কোনোবা চৰকাৰে মাটি একুইজিশ্যন কৰিব গৈছে, তেওঁ মাটিৰ পইচা পাব। তজিবাহী খাজানাৰ মাটিত বহি থকা মানে সেইটো কোনো পাপৰ কথা নহয়। গভৰ্ণমেণ্টৰ ছেটেলমেণ্ট অপাৰেশ্যনবিলাক হোৱা নাছিল কাৰণেহে তেওঁ তজিবাহী খাজানাত বহি আছিলে। চ' কিন্তু কালি কোনোবা এজন নতুন মানুহে তাত বহিছে, দেট ইজ এ ইছ্যু। এটা নিৰ্বাচনী আয়োগৰ ভোটাৰ লিষ্ট আছেই, মানুহজন যদি তাতেই ভোট দি আছে আজি তিনিটা দশকৰ পৰা, উইথ যিবিলাক আমি ছেফ গাৰ্ড বনাব লাগিব যে আমি অসমত তজিবাহী খাজানাৰ কামটো শেষ কৰি দিব লাগিব। যিবিলাক মানুহ গাঁও পাতি বাস কৰি আছে কিন্তু মাটিৰ অধিকাৰ নাই, কিয় অধিকাৰ নাই? বোলে এইটো ফৰেষ্টৰ মাটি। ঠিক আছে, আমি মাটি দিব নোৱাৰোঁ, আমি ফৰেষ্ট ৰাইটছ দিব পাৰোঁ, আমি কথা পাতিব লাগিব। কিন্তু যদি ৰেভিনিউ মাটি আৰু অলৰেডি ধুনীয়া গাঁও এখন বহি গৈছে, অলপ সাহস কৰি তাত মাটিৰ পট্টাটো দি দিলে চৰকাৰে খাজানা পাব। এতিয়াতো চৰকাৰে খাজানা পোৱা নাই, বহি আছে। এইবাৰ মই থাওৰা সমষ্টিত গৈছিলোঁ, দুখন গাঁও ইলেকশ্যনৰ সময়ত পালোঁ, ধুনীয়া গাঁও, ফলে ফুলে, যিখন আমাৰ শুৱনি, আমাৰ গাঁওখনি অতি বুলি ক'লে যিটো গাঁও বুজোঁ সেইখনেই গাঁও। কিন্তু তাত মানুহৰ মাটিৰ পট্টা নাই, আৰু কিছুমান মানুহে পট্টা দিম বুলি তাত টকা কালেকশ্যন কৰি থাকে 5 ইয়েৰ্ছ 3 ইয়েৰ্ছৰ মূৰে মূৰে। এটা তাত পট্টা কিয় নাই? নিশ্চয় কিবা দেৱোত্তৰ মাটি হ'ব, নিশ্চয় কিবা চৰকাৰী মাটি হ'ব, নিশ্চয় কিবা কিবা এটা কেটেগৰিজ অফ লেণ্ড হ'ব না, হোৱাট ইজ দেট কেটেগৰি? সেইটো জানি মানুহখিনিক আমি মাটিৰ পট্টাটো দিব লাগিব, যে এইখিনি মানুহ আমি খালি চাব লাগিব যে এইখিনি খিলঞ্জীয়া মানুহ হয় নহয়, 30 বছৰ 40 বছৰৰ পৰা তাত বাস কৰি আছেনে নাই। এই ধৰণে আমাৰ মিছন বসুন্ধৰাটোতে আমি শেষ হৈ নাযাওঁ। আমি এই 4 ইয়েৰ্ছত অসমত মাটিৰ যিমান সমস্যা আছে এই গোটেই সমস্যাবিলাক আমি শেষ কৰি দিব লাগিব। কোনোবা এজন দুখীয়া মানুহ যদি ক'ৰবাত অকলে বহি আছে, মানুহজনৰ মাটি নাই, মাটিত আছে কিন্তু মাটি নাই, তেওঁকো কেনেকৈ আমি মাটি দিব পাৰোঁ? কাৰণ তেওঁৰতো মাটিখিনি চৰকাৰেও ল'ব নোৱাৰে, চৰকাৰৰ ক্ষতি হৈ আছে, খাজানা পোৱা নাই, মানুহজনৰ ক্ষতি হৈ আছে, PMY ঘৰ এটা পালে ল'ব নোৱাৰে বোলে মাটি নাই। এবাৰ যেতিয়া আমি মাটিটো ভেলুটো আনলক কৰি দিম, তেওঁক স্থিতাৱস্থাটাৰ পৰা আমি আগুৱাই লৈ যাম, তেতিয়া মানুহজনে মাটিৰ অধিকাৰটো পাব। আৰু এইবিলাক কাম কৰি পেলাই মনটোত আনন্দ লাগিব লাগে। মই 2 এগৰাকী ৰেভিনিউ অফিচাৰক এই সময়ছোৱাত মই পাইছোঁ, ছাৰ আমাক মিছন বসুন্ধৰাত দিছে, খুব ভাল লাগিছে ছাৰ, আমি কাম কৰি আছোঁ। মই কেইবাজনো ল'ৰা ছোৱালীক মই লগ পাইছোঁ, দে আৰ ভেৰি হেপ্পী, দে ফিল এম্পাৱাৰ্ড যে আমাক কিবা এটা কাম কৰিব দিছে। চ' যদি মই নিগেটিভ 2 এটা কথা কৈছোঁ, দে আৰ আ লট অফ পজিটিভ এক্সাম্পল অলছো, যে মানুহে খুব এটা দায়িত্ববোধ সহকাৰে কাম কৰিছে, নিজক সমৰ্পিত কৰি দিছে এই কামটোৰ লগত, যে আমি কৰি দেখুৱাম। এটা চাৰ্কুলত মই থকা দিনত যদি চব মাটিৰ সমস্যা সমাধান কৰি মই ওলাই আহিব পাৰোঁ,
তাতকৈ মোৰ কাৰণে গৌৰৱৰ কথা কি হ'ব পাৰে? এটলিষ্ট যিখিনি মাটিত ট্ৰাইবেল মানুহ আছে, যিখিনি মাটিত আমাৰ মূল সুঁতিৰ মানুহবিলাক আছে, যিখিনি মাটিত চাহ জনগোষ্ঠীৰ মানুহবিলাক পৰি আছে, যোনে অফিচ কাছাৰীত আহিব নোৱাৰে, তেওঁলোকে নাজানে অফিচৰ কাম, তাতে আমি আগবাঢ়ি গৈ কৰি দিলে আমাৰ একো অসুবিধা নহয়, বৰঞ্চ উই ফিল হেপি। কেইদিনমান আগতে মই মৰিয়নিত গৈছিলোঁ, বজাৰ কমিটিৰ মানুহবিলাকে আহি ক'লে, ছাৰ আমি 30-50 বছৰ পাইছোঁ, আমাৰ মাটিৰ পট্টা নাই। বোলে কিয় নাই? মই ডিষ্ট্ৰিক্ট ফোন কৰিলোঁ, বোলে কিয় নাই? বোলে ছাৰ এখেতসকলে প্ৰিমিয়ামটো দিব নোৱাৰে। আৰে দিব নোৱাৰে নাই, নিদিব, নিদিলে হ'ল, চিম্পল কথা। কেবিনেটত আমি আহিলোঁ, ক'লোঁ যে ঠিক আছে, তেওঁ প্ৰিমিয়ামৰ 20% কেঁচা ঘৰ হ'লে 20% দিলে হ'ল, 100 টকা প্ৰিমিয়াম যদি আমি 20 টকাত দিওঁ, দিব পৰা হৈ গ'ল। আজি মানুহে ইমান বছৰৰ মূৰত তাত মাটিৰ অধিকাৰ পাইছে। টাউনৰ মাটি আমি লৈছোঁ, গাঁৱৰ মাটিটো আজি আমি মিছন বসুন্ধৰাত কৈছোঁ যে এনুৱেল মাটিৰ পট্টা, ম্যাদি পট্টা কৰক, 1 টকাও দিব নালাগে। ইকনমিটো প্ৰিমিয়ামটোৰ ওপৰত নচলে, ইকনমিটো চলে যেতিয়া মাটিৰ ভেলুটো আনলক হয়, যেতিয়া মাটিৰ ভেলু হয়, মাটিৰ বিক্ৰী হয়, মাটি কিনে, মাটিৰ কিনা বেচা হয়, ঘৰ বনায়, ঘৰৰ ওপৰত মানুহে পুৰণা ঘৰটো ভাঙি আকৌ নতুন ঘৰ বনায়, ডেট ইজ কল ইকনমি। এতিয়া আমাৰ বহুতে কয় যে নহয় মাটিটো বন্ধ কৰি থ'ব লাগে, আমাৰ অধিকাৰ হেৰুৱাই যাব। এইবিলাক আছিল পুৰণা দিনৰ কথা। মাটিটো বন্ধ হৈ থাকিলেহে অধিকাৰটো নোহোৱা হৈ যায়, কাৰণ মানুহক মাটিৰ ভেলুটো আনলিষ্ট কৰিবৰ সুবিধা দিব লাগে। মাটি কি? মাটি এটা সম্পত্তি। যদি মোৰ দেউতা কেঞ্চাৰ হ'লে মই মাটিটো ব্যৱহাৰ কৰিব নাপাওঁ, যদি মই ব্যৱসায় কৰাৰ সময়ত মাটিটো মৰ্টগেজ দিব নাপাওঁ, যদি মই লোন ল'বৰ কাৰণে মাটিটো মই বেংকক দিব নাপাওঁ, তেতিয়া মই অকল মাটিৰ অধিকাৰ বুলি মাটিডোখৰ চাওঁতে চাওঁতে মইতো এসময়ত মৰি থাকিম, মইতো শ্মশানত লৈ যাব নোৱাৰোঁ মাটিডোখৰ। চ' আমাৰ পুৰণা দিনৰ কিছুমান তত্ত্ব আছিলে যে নাই নাই নাই, এইটো মাটি মৰ্টগেজ দিব নোৱাৰে, তই মাটিটো মৰ্টগেজ দিবিনে? আৰে বাবা, ৰিলায়েন্সেও মাটি মৰ্টগেজ দিয়ে, ৰিলায়েন্সৰ লগত থকা মাটি। তাৰমানে ৰিলায়েন্সে কৰিব পাৰে, কিন্তু দুখীয়াজনে কৰিব নোৱাৰে। আৰু দুখীয়াজনক এনেকুৱা ভাবিব নালাগে যে তেওঁ এইডোখৰ মাটি বিক্ৰী কৰিলে দুডোখৰ মাটি কিনিব পৰা তেওঁৰ ক্ষমতা নহ'ব বুলি। দুখীয়াৰ ঘৰৰ ল'ৰাও এণ্টাৰপ্ৰেনিয়ৰ হ'ব পাৰে, দুখীয়া ঘৰৰ ল'ৰায়ো নিজৰ 1 কঠা মাটি বিক্ৰী কৰি 10 কঠা মাটি কিনিব পৰাৰ ব্যৱসায় বেংকৰ পৰা লোন লৈ কৰিব পাৰিব পাৰে। সেইকাৰণে যি কৰে তেওঁৰ অধিকাৰ, কিন্তু আমি যদি মাটিৰ অধিকাৰটো মানুহজনক প্ৰদান কৰি দিওঁ, তেতিয়াহ'লে ইকনমিত আমি এটা কণ্ট্ৰিবিউট কৰা হয়, মানুহজনক এটা অধিকাৰ দিয়া হয়, মানুহজন আগবাঢ়ি যোৱাত সুবিধা কৰি দিয়া হয়। সেইকাৰণে মই ভাবোঁ যে আমাৰ যিখিনি চাৰ্কল অফিচাৰ, বিশেষকৈ যিখিনি নতুন ল'ৰা ছোৱালী নতুনকৈ চাকৰিত সোমাইছে, মই এটা মিছন ল'ব কৈছোঁ যে ইট টেক ইট এজ এ মিছন, যে মোৰ চাৰ্কলত মই গোটেই মাটিৰ সমস্যাবিলাক সমাধান কৰিম। দালালৰ পৰা আমি নিজক দূৰত ৰাখিব লাগে, কাৰণ আসাম চিভিল ছাৰ্ভিচ অৰ আমাৰ লেণ্ড ৰেভিনিউ ছাৰ্ভিচ, দিজ আৰ ভেৰি ভেৰি প্ৰিমিয়াৰ পষ্টিং। কাৰণ আপোনালোকৰ ভিতৰৰ পৰাই কোনোবা কেতিয়াবা কমিশ্যনাৰ হ'ব, কোনোবা প্ৰিন্সিপাল ছেক্ৰেটেৰী হ'ব, কোনোবা কমিশ্যনাৰ হ'ব। এই যে 50 টকা 100 টকা লোৱাৰ যিটো মন, সেই মনটো লৈ আমি কেতিয়াও ডাঙৰ অফিচাৰ হ'ব নোৱাৰোঁ। সেই মনটো ল'লে মোৰতো একোৱে নাথাকিব। কেইদিনমান আগতে আমি মাটিৰ দালালবিলাকক ধৰি আনিছিলোঁ, সিহঁতে যিবিলাক ষ্টেটমেণ্ট দিয়ে, অমুকক দিছিলোঁ, তমুকক দিছিলোঁ, শুনিয়ে বেয়া লাগে, বোলে এইবিলাক নখুলিবি আৰু, মনটো বেয়া লাগি যাব। চ' সেই ৰাস্তাত আমি যাবই নালাগে। এতিয়া মাটিৰ কিনা বেচাৰ পাৰ্মিশ্যন লাগে, আৰে মোৰে মাটি, ময়ে বিক্ৰী কৰি, ময়ে কিনি, মই কিয় এডিচিজনক 10,000 টকা দিব লাগে? কোনটো কাৰণে দিব লাগে? তেওঁ কি কষ্ট কৰিছে? ডক্টৰ এজনক পইচাটো দি ভাল লাগে যে ঠিক আছে, একো নহ'লেও সি চাইছে, প্ৰেছক্ৰিপশ্যন এখন দিছে, 2টা মেডিচিন দিছে। উকিলজনক পইচা দি ভাল লাগে যে একো নহয়, কোৰ্টত হ'লেও গৈছে। এতিয়া মোৰ সি যদি বোলে চৰকাৰৰ কিবা মই নোপোৱা বেনিফিট এটা মোৰ নামত কৰি আনি দিছে, এইটোও ভাল কথা। কিন্তু মোৰ মাটি মই কাৰোবাক বিক্ৰী কৰিম, আকৌ মই বিক্ৰী কৰাৰ পাৰ্মিশ্যনৰ নামত মই কিয় পইচা দিব লাগে? আজি মই আহোঁতে শমী সিনহাক কৈ আহিছোঁ গাড়ীত,
যে মাটি কিনা বেচা করার পারমিশন লওয়া রাস্তাটো অলপ বন্ধ করিব লাগে। কি সেফগার্ডত করিব লাগে মই নাজানো, বাট উই নিড টু ক্রিয়েট এ সেফগার্ড বিকজ জেনারেশন অফ অফিসার সার্ভিং স্পয়ল। মোৰ প্ৰব্লেম এইটো নহয় কোনোবাই 10,000-5,000 লৈ আছে, মোৰ প্ৰব্লেম হয় যে এজন এচিএছ অফিচাৰ পোৱাটো খুব ডাঙৰ কথা। তেওঁ যেতিয়া ডি জেনেৰেট হৈ যায়, নতুন তাৰ জাগাত অফিচাৰ এজনক ক্ৰিয়েট কৰাটো বহুত কষ্টৰ কাম। এতিয়া আমাৰ কথা আছিল যে মাটি কিনা বেকা কৰিলে কাৰোবাৰ মাটি কোনোবাই বিক্ৰী কৰি দিয়ে। নাও আই থিংক উইথ ডিজিটেলাইজেশ্যন হোৱাৰ পিছত আমাৰ বহুত সমস্যা কমি যাব। যেনেকৈ এটা ফ্লেট কিনা বেচা কৰিবৰ কাৰণে আগত পাৰ্মিশ্যন লাগিছিল, গোটেই কামৰূপ মেট্ৰ'ৰ অফিচখনত এনেকৈ ফাইল জমা হৈ আছে, আৰে মোৰে ফ্লেট ময়ে কিনিম, মই আকৌ কিয় পাৰ্মিশ্যন এটা ল'ব লাগে, ল'বও লাগে যদি পৰ্টেলতে আহিব পৰ্টেলতে পাই যাব লাগে, তাৰ কাৰণে আকৌ মোক কিয় মন্ত্ৰী খাতি কৰিব আহিব লাগে যে ছাৰ কৈ দিয়ক না মোৰ ফ্লেটটো বিকা। আৰে তোমাৰ ফ্লেট বিকাৰ পাৰ্মিশ্যন মই কিয় দিব লাগে, ছাৰ এবছৰ হৈ গ'ল ডি চি অফিচত পৰি আছে। আৰে কিয় পৰি আছে বোলে ক'ব নোৱাৰো নহয়। আৰে বোলে ফ্লেটটো ডি চিৰ পইচা দি কিনিছ নেকি, বোলে নাই কিয়া, বোলে ডি চিৰ কিবা পাৰ্টনাৰশ্বিপ আছে নেকি, বোলে নাই, বোলে ডি চি অফিচৰ কাৰোবাৰ ইয়াত আছে নেকি, বোলে একো নাই। আৰে তেতিয়াহ'লে কিয় ই পইচা খুজি আছে, এইটো বৰ ডাঙৰ ঘটনা। বোলে নহয় ডি চিয়ে দিনে ৰাতিয়ে কষ্ট কৰিছে, ওৰে নিশা এইটো পাৰ্মিশ্যন দিবৰ কাৰণে, গতিকে কিবা এটা অলপ লৈছে, তাকো জাষ্টিফাই কৰিব পাৰি লিগেলি নহ'লেও অন চাম গ্ৰাউণ্ড। ইয়াতো একো কষ্টও কৰা নাই, অফিচত বহি লৈছো আৰু মই বহি পেলাই ফাইলটো আহিলে মই পইচা লৈছো। আৰে এইটোতো এটা হোৱাইট কালাৰ ডকাইতি হৈ গ'ল। আমি আমাক দেউতা মায়ে এ চি এছ অফিচাৰহে বনাইছে, আমাকতো এইটো কামৰ কাৰণে দেউতা মায়ে চাকৰি কৰিব দিয়া নাছিলে। এই যিবিলাক মানসিকতা, মই কাকো ব্যক্তিগত দোষ নিদিওঁ, ইজনে কৰিছে কাৰণে, সিজনে কৰিছে, সিজনে কাৰণে কৰি, সিজনে কৰিছে সিজনৰ পৰা সিজন।